তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত ব্ৰক্ষাজান গাঁও পঞ্চায়তত আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হয়। উক্ত অনুষ্ঠানত অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক লক্ষ্য কোঁৱৰ উপস্থিত থাকে। লগতে উপস্থিত থাকে ব্ৰক্ষাজান পঞ্চায়তৰ প্ৰাক্তন সভানেত্ৰী গীতা জয়সোৱাল, মামণি বৰা, অমল দাস আৰু সমূহ ব্ৰক্ষাজানবাসী ৰাইজ উপস্থিত থাকে। আজি ব্ৰক্ষাজানবাসী ৰাইজে শোক প্ৰকাশ কৰাৰ লগতে এক মিনিট সময় মৌন প্ৰাৰ্থনা কৰি তৰুণ গগৈৰ আত্মাৰ সদগতি কামনা কৰে। আজি আমাৰ এই প্ৰয়াত মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱৰ যোৱাকালি যিটো খবৰ পালোঁ সেই খবৰ অতি মৰ্মাহত হৈ আমি বমাজানবাসীয়ে আজি বমাজান গাঁও পঞ্চায়তত এখনি শোকসভা পাতিবলৈ আয়োজন কৰা হ'ল। ইয়াত আমাৰ বমাজানবাসীৰ জাতি ধৰ্ম নিৰ্বিশেষে কোনো দলৰ বাদ বিচাৰ নোহোৱাকৈ আমি ইয়াত উপস্থিত হৈ সকলোৱে তেওঁ যি ইহলীলা সম্বৰণ কৰিলে, তেওঁ য'তে নাথাকক সুখেৰে থাকক, তেওঁ য'তে নাথাকক শান্তিৰে থাকক, আকৌ এজন তেনেকুৱা আমি সুদক্ষ ৰাজনীতিবিদ আমাৰ মাজত আকৌ পাবলৈ আমি তেওঁক শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ। তেওঁ যাতে আমাৰ মাজলৈ খুব সোনকালে আকৌ ঘূৰি আহে। তেওঁ আৰু কালি যোৱাকালি তেওঁ বিয়োগৰ সময়ত তেওঁ পৰিয়ালত এটা সুখবৰ আনিছে, সেই সুখবৰত যাতে তেওঁ তেজ তাত আহে, তেওঁবিলাকে আকৌ আমাৰ এই যি ভাগি যোৱা অসমখন, যি আমি হতাশ হোৱা অসমখন তেওঁ গঢ় দিবলৈ যেনেকৈ আপ্ৰাণ চেষ্টা কৰিছিলে, তেওঁ পৰিয়ালত যি এটি শিশু জন্ম হৈছে সেই শিশুৱে যেন আকৌ তেওঁ তেজ মাংস লৈ পুনৰ অসমখনত যি বাদ বাকী পৰি গ'ল সেইখিনি তেওঁ আকৌ আমাক পুনৰ জগাই তুলিব বুলি আমি যেনেধৰণে আশা কৰিছোঁ এই আশা আমাৰ পূৰণ হ'ব। আৰু আমাৰ তেওঁ যি বিয়োগৰ এই মৰ্মাহত বেদনা ইয়াত প্ৰকাশ কৰিবলৈ যিবিলাক আমাৰ বমাজানবাসী উপস্থিত হৈছে তেওঁবিলাকৰ মাজত এজন অসম ক্ৰীড়া অলিম্পিক খেলৰ সভাপতি আহি উপস্থিত হ'ল। তেওঁ আমাক দুআষাৰ কৈ অলপ মনত সন্তোষ সান্তনা দি গ'ল। আৰু বিশেষ মই আজিৰ যুগৰ সৰু আজি আমি প্ৰায়ত মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ যোৱাকালি আমি 5:34 আমি গম পাওঁ যে তেওঁ আমাৰ মাজত আৰু নাই। গতিকে আজি আমি সকলোৱে মিলি একত্ৰিত হৈ আমি বমাজান গাঁও পঞ্চায়ততে আমি এটি শোকসভা অনুষ্ঠিত কৰোঁ। আমি আজি শোকসভা অনুষ্ঠিত সময়তে ঘণ্টে সময়ৰ কাৰণে আমাৰ মাজত উপস্থিত হৈহি অসম চৰকাৰৰ অলিম্পিক সন্থাৰ সম্পাদক শ্ৰীযুত লক্ষ্য কোঁৱৰদেৱ আমাৰ মাজত উপস্থিত থাকে। আজি তেওঁক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে তেওঁ আমি যি আজি আমাৰ মুখ্যমন্ত্ৰী আমাৰ পৰগামী হ'ল তেওঁৰ পৰিয়ালবৰ্গলৈ আমি সমবেদনা জ্ঞাপন কৰিছোঁ। খুব দুখ মনেৰে প্ৰকাশ কৰিবলৈ পাই মই খুব দুখিত অনুভৱ কৰিছোঁ। আৰু তেওঁ আমাৰ মাজত নোহোৱাৰ হৈ আজি আমাৰ বহুত আমাৰ ক্ষতি হৈছে বুলি আমি মনতে আজি আমি ভাবিছোঁ। আৰু বিশেষ আমাৰ আজি আমাৰ মাজত উপস্থিত থাকে আমাৰ সকলো ৰাইজে, সমূহ ৰাইজে আহি আমাৰ মাজত আহি উপস্থিত হৈ আমি আজি তেওঁ সমবেদনা জ্ঞাপন কৰি মোৰ দুআষাৰ সামৰণি মাৰিছোঁ। অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তেখেতৰ জন্ম হৈছিল যোৰহাট ৰঙাজান চাহ বাগিচাত। আৰু তেখেতৰ 2020 চনৰ 23 নৱেম্বৰ দিনা তেখেতৰ দেহান হয়। আমাৰ এজন বহুমূলীয়া মুখ্যমন্ত্ৰীক আমি হেৰুৱালোঁ। আমাৰ তেখেতৰ স্মৃতি প্ৰত্যেক বাৰে বাৰে আমাৰ অন্তৰত আহি আছে। আৰু আমি তেখেতৰ সকলোবিলাক পাহৰিব পৰা নাই। আমি তেখেতৰ শুভকামনা আমি সকলোৱে অসমবাসীয়ে আমি সকলোৱে যাতে তেখেতৰ শুভকাংক্ষী তেখেতৰ সদগতি কামনা কৰিছোঁ।
ইপিনে তিনিচুকীয়া জেলাৰ মাৰ্ঘেৰিটাৰ বিধানসভা সমষ্টিৰ অন্তৰ্গত নগাপথাৰত ইনথেম নগাপথাৰ সমন্বয় যুৱ সংঘই আজি স্বৰ্গীয় প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰে। যুৱ সংঘৰ সদস্যসকলে শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে এক মিনিট সময় মৌন প্ৰাৰ্থনা কৰি তৰুণ গগৈৰ আত্মাৰ সদগতি কামনা কৰে। সোণালী অধ্যায় সামাজিক আৰু ৰাজনৈতিক ক্ষেত্ৰখনত লিখি থৈ যোৱা আমাৰ প্ৰয়াতৰ প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰীযুত তৰুণ গগৈদেৱৰ আজি আমি শ্ৰদ্ধাঞ্জলি হিচাপে ইনথেম নগাপথাৰ সমন্বয় যুৱ সংঘৰ তৰফৰ ফালৰ পৰা একাঁজলি শ্ৰদ্ধা তেখেতলৈ বুলি আগবঢ়াইছোঁ। তেখেত সমাজৰ, দেশৰ, ৰাজ্যৰ সকলোৰ বাবে তেখেতৰ জীৱন উৎসৰ্গা কৰাৰ হেতুকে আজি সকলোৰে মাজত পৰিচিত। আৰু এনে এজন ব্যক্তি, মহান ব্যক্তিৰ আমাৰ মাজৰ পৰা হেৰাই গৈছে বা আঁতৰি গৈছে, তাক লৈ আমি অতি মৰ্মাহত হৈছোঁ। আৰু অকল মৰ্মাহত হোৱাই নহয়, ই আমাৰ বাবে এক অপূৰণীয় ক্ষতি হৈছে। গতিকে তেখেতৰ আত্মাই চিৰ শান্তি লাভ কৰক। আমি সকলোৱে জানো তেখেত আমাৰ মাজত কেইবাবাৰো সাংসদ, বিধায়কৰ লগতে 15 বছৰ কাল তেখেতে মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈ আছিল। আৰু আমি ক'বলৈ আজি অতি দুখ লগা হ'লেও আমাৰ বাবে সুখৰ কথা, তেখেতে 1996 চনত আমাৰ এই মাঘেৰিটাৰ বিধানসভাৰ সমষ্টিৰ পৰাই তেখেত প্ৰথমবাৰৰ বাবে বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল। গতিকে আমি সেই সূত্ৰে আমাৰ স্থানীয়ৰ মাঘেৰিটাৰবাসী হৈ, আমাৰ যিহেতু মাঘেৰিটাৰ তেখেত এজন বিধায়ক আছিল, প্ৰাক্তন বিধায়ক আছিল, গতিকে আমি তেখেতৰ কৰ্মৰাজিক শলাগি আজি অনুষ্ঠান ভাগি হাতত লৈছোঁ। আশা কৰোঁ তেখেতৰ বিদেশী আত্মাই চিৰশান্তি লাভ কৰক। পুনৰ এই পৃথিৱীত আহি জন্ম হৈ তেখেতে পুনৰবাৰ আমাৰ সমাজৰ হকে কাম কৰক, তাৰে আশাৰে কামনাৰে আমি এই সমন্বয় যুৱ সংঘৰ তৰফৰ ফালৰ পৰা একাঁজলি শ্ৰদ্ধাঞ্জলি আগবঢ়ালোঁ। মাৰ্ঘেৰিটাৰ পৰা অৰুণ ভূঞাৰ ৰিপৰ্ট, অসম টুডে।